নমস্কাৰ সকলোকে নমস্কাৰ জনাইছোঁ। আজি আৰম্ভ কৰিবলৈ আহিছোঁ part 3 আৰু ইয়াৰ আগৰ ভিডিঅ'টো আছিল part 2। আজি হৈছে part 3 আজি আৰম্ভ কৰিবলৈ আহিছোঁ। তো আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই যাব। ভিডিঅ'টো বহুত বেছি আজি লক্ষণীয় কিছুমান কথা আলোচনা কৰিম, তো তাৰ বাবে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক। আগৰ ভিডিঅ'টোত আমি শিকিছোঁ যে তোমালোকে হেৰি কৰিছা যে কি আমি এই বস্তুটো শিকিছিলোঁ যে চালক ভুক্তে লঘু এই বস্তুটো শিকিছিলোঁ আমি। এই লাইনটোৰ পৰা আমি চাইন কছ আৰু কট টেন কছেকৰ মান আমি কেনেকৈ উলিয়াব পাৰোঁ সেই কথাখিনি অকণমান আমি আলোচনা কৰিছিলোঁ। যদি চোৱা নাই part 3 তোমালোকে চাই ল'বা। তাৰপিছতে এই বস্তুটো কাম এতিয়া আমি চাওঁ আজি যে এটা সমকোণী ত্ৰিভুজ এইটো এটা সমকোণী ত্ৰিভুজ চাবা দেই। অকণমান এটা সমকোণী ত্ৰিভুজ এটা কিতাপৰ মতে দিছোঁ। কিতাপত তোমালোকক দিয়া আছে বস্তুবিলাক ধুনীয়াকৈ দিয়া আছে। তোমালোকে জাষ্ট খালি এটা বস্তু তোমালোকে মনত ৰাখিবা যে কিতাপখন ফ'ল' কৰা। কিতাপখন প্ৰায় ষ্টুডেণ্টক মই দেখা পাইছোঁ যে কি টিউশ্যনৰ সময়ত মই দেখা পাইছোঁ যে কি কিতাপখন ফ'ল' নকৰে, জাষ্ট ডিপেণ্ড কৰে টিউশ্যন টিচাৰ্ছৰ ওপৰত। নট লাইক তুমি ফ'ল' কৰা, মাষ্ট বি ফ'ল' দি বুক টেক্সট বুক। অ'কে, তো এইটো আমাৰ কি এইটো ৰাইট এংগল ট্ৰায়াংগল। এই ৰাইট এংগল ট্ৰায়াংগলৰ পৰা মই যদি আজি আমি এইখিনি কথা কৈছিলোঁ, আজি এতিয়া আমি ট্ৰায়াংগলৰ ওপৰত কথাখিনি পাতিম যে তোমাক চাইন এৰ ভেলু যদি উলিয়াব দিয়ে এই ট্ৰায়াংগলৰ পৰা যে চাইন এ মিনছ দিছ এংগল, এ মিনছ কি এ মিনছ দিছ এংগল। য়েছ অৰ ন' তোমালোকে দেখা পাইছেনে নাই? তো চাইন এৰ যদি ভেলু উলিয়াব দিয়ে, চাইন এ মানে কি এই এংগলটোৰ কথা কৈছে, এই এংগলটোৰ কথা কৈছে। তো চাইন এৰ ভেলু উলিয়াব, তুমি চাইন এ উলিয়াৰ আগতে চাইন মানে কি আছিল চা মানে চাইন মানে কি লম্ব বাই কৰ্ণ। তো লম্ব বাই যদি কৰ্ণ হয় চাইন মানে চাইন এ যদি এই কোণৰ সাপেক্ষে সদায় এই কোণটোৰ সাপেক্ষে এইডাল লম্ব হ'ব। কোণটোৰ বিপৰীত ফালে থকাডাল সদায় লম্ব হয়। আচ্ছা, কোণটোৰ বিপৰীত ফালে থকাডাল লম্ব হয় আৰু কোণটোৰ লগত লাগি থকাডাল সদায় ভূমি হয়। যদি এতিয়া আমি লিখিব লাগে লম্ব আৰু কৰ্ণ সদায় কোনোদিনে চেঞ্জ নহয় এংগল সাপেক্ষে। আমি কোণ সাপেক্ষে লৈছোঁতো চাইন এ বুলি ক'লে কোৱাৰ লগে লগে লম্ব হ'ব BC। মই কৈছোঁ যে কোণটোৰ যিটো কোণ লোৱা তুমি ত্ৰিকোণমিতি অনুপাতৰ ক্ষেত্ৰত সেই কোণটোৰ ঠিক বিপৰীত ফালে থকাডাল লম্ব সদায়, কোণটোৰ ঠিক অপজিট ফালে থকাডাল সদায় লম্ব আৰু কোণটোৰ লগত লাগি থকাডাল সদায় ভূমি। এইটো লম্ব, এইটো ভূমি আৰু এইটো কৰ্ণ। কৰ্ণ কেতিয়াও চেঞ্জ নহয়, বা তুমি চিন্তা কৰিব নালাগে যে কৰ্ণডাল কি হ'ব, চেঞ্জ হ'ব নহয় চেঞ্জ। আৰু আমাক লাগে কৰ্ণ কি এচ। যদি এইখিনি বুজি পাইছা নে তোমালোকে? যদি চাইন এ নিদি পেলাই তোমাক চাইন চি বুলি কয়, তেতিয়া তুমি কি লিখিবা বা তুমি তেতিয়া কেনেকৈ কৰিবা? চাইন চি বুলি ক'লে তুমি এই ওপৰখিনি বাদ দিব লাগিব, চাইন চি ডাইৰেক্ট এংগল চি লৈকে যাব লাগিব যে ট্ৰায়াংগলটোত এংগল চিটো ক'ত আছে, এংগল চিটো ইয়াত আছে। এংগল চি দেখা পাইছোঁ, ইয়াৰ আমাক চাইন চিৰ মানটো লাগে, চাইন চি মানে এংগল চিৰ কথা কৈছে। তো মই ইয়াতে ক'লোঁ এই এংগলটো উলিয়াই কৈছোঁ যে কোণটোৰ বিপৰীত ফালে থকাডাল কি সদায় লম্ব, লাগি থকাডাল ভূমি। তো দেখিছানে লম্ব চেঞ্জ হ'লনে? এ কোণৰ সাপেক্ষে লম্ব কি আছিল BC আছিল, কিন্তু যদি চি কোণৰ সাপেক্ষে আমি চাব যাওঁ চি কোণটোৰ সাপেক্ষে লম্ব হৈ যাব AB। তো ঠিক বিপৰীত ফালে থকাডাল সদায় কোণটোৰ বিপৰীত ফালে থকা বাহুডাল সদায় লম্ব আৰু কোণটোৰ লগত লাগি থকাডাল সদায় ভূমি, লম্ব ভূমি আৰু এইডাল কৰ্ণ। লম্ব আমাক লম্ব বাই কৰ্ণ লাগে, লম্ব কোনডাল হ'ব, লম্ব AB বাহুডাল হ'ব চি সাপেক্ষে লম্ব। ক্লিয়াৰ? কথাখিনি বুজি পাইছেনে? বহুত ল'ৰা ছোৱালী এই বস্তু কিন্তু ভুল কৰা দেখা পোৱা যায়, চাইন এ চাইন চি, কিন্তু বহুতে এনেকৈও জানে চাইন মানে লম্ব বাই কৰ্ণ।
চা লকক চা মানে চাইন লম্ব বাই কৰ্ণ বহুতে জানে কিন্তু এট দ্য টাইম অফ নাজানে কি চিত্ৰটো যেতিয়া আগত পৰি যাব কেনেকৈ উলিয়াম এতিয়া চাইন চি কথাটো বুজি পাইছে নে নাই এনেহে জানিছিলোঁ আমি তো এনেকৈও বহুত বেছি টান নহয় তো চাইন চি উলিয়াব লাগিলে মই বাৰে বাৰে কৈছোঁ এটাই ৰুল যে কোণটোৰ বিপৰীত ফালে থকাডাল সদায় লম্ব আৰু কোণটোৰ লগত লাগি থকাডাল সদায় ভূমি তাৰ আৰু কৰ্ণ সদায় কোনোদিনে চেঞ্জ হয় কথাটো বুজি পাইছা তো ঠিক এনেকুৱা ধৰণৰ যদি তোমাক কয় কিমান হ'ব এতিয়া চাইন চি হ'লে এডাল হ'ল লম্ব এডাল হ'ল ভূমি আমাক লাগে লম্ব বা কৰ্ণ কৰ্ণটো আছে আমাৰ এ চি তো এ চি হ'ব ইয়াত কৰ্ণ ক্লিয়াৰ এতিয়া যদি অকণমান কছ ক'ব দে কছ এ উলিওৱা চালকক হয়নে নাই চালকক ভুক্তে ল'ব ভুক্তে কালি লাইনটো পাইছিলোঁ নহয় ক মানে কছ আৰু ভুক মানে ভূমি বাই কৰ্ণ ভূমি বাই কৰ্ণ কি মানে ভূমি বাই কৰ্ণ কছ মানে ভূমি বাই কৰ্ণ যদি এতিয়া এই কোণটো সাপেক্ষে চেম ৰুল যে কি কোণৰ বিপৰীত ফালে থকাডাল লম্ব কোণৰ লগত লাগি থকাডাল ভূমি বিপৰীত ফালে থকাডাল লম্ব লগত লাগি থকাডাল কোণটোৰ লগত লাগি থকাডাল ভূমি এইডাল কৰ্ণ এতিয়া আমাক কি লাগে ভূমি বাই কৰ্ণ ভূমি কোনডাল হ'ব এই কোণটো সাপেক্ষে যদি এইডাল লম্ব হয় এইডাল ভূমি হ'ব কোণটোৰ লগত লাগি থকাডাল সদায় ভূমি তো ভূমি কি এ বি আৰু কৰ্ণ কি যদি কয় কছ এৰ মান উলিওৱা কছ চিৰ মান উলিওৱা প্ৰথমতে তুমি জানিব লাগিব কছ মানে কি কছ মানে ভূমি বাই কৰ্ণ এই চিত্ৰটোৰ পৰা ভূমি কৰ্ণ জানো নৰ্মেলি জানো কিন্তু যদি কোন আমি ভূমি এডাল লম্ব এডাল কিন্তু যদি চাইন চি সাপেক্ষে তোমাক চাইন চি সাপেক্ষে যদি ভূমি উঠে চাইন চি সাপেক্ষে যদি ভূমি উঠে তেতিয়া চাইন চি সাপেক্ষে ভূমি হ'ব এইটো চাইন চি অপজিটে থকাডাল কি এটা অপজিট মানে বিপৰীত ফালে থকা বাহু এ বি বাহুডাল হৈছে লম্ব কাষত লাগি থকাডাল হৈছে ভূমি বুজি পাইছা তোমালোকে লম্ব অপজিট সদায় মনত ৰাখিবা কোণৰ অপজিট ফালে থকাডাল লম্ব আৰু কোণটোৰ লগত লাগি থকাডাল ভূমি তো এইডাল যদি কি হয় লম্ব হয় পাৰপেণ্ডিকুলাৰ হয় তো এইডাল কি হ'ব এই ত্ৰিভুজটোৰ বি চি বাহুডাল হ'ব ভূমি চি সাপেক্ষে দেই চি সাপেক্ষে বাৰে বাৰে কৈছোঁ কোণটো সাপেক্ষে আমি ভূমি আৰু কৰ্ণবিলাক কি হ'ব চেঞ্জ হ'ব হা এতিয়া কি হ'ব তুমি প্ৰথমতে কি জানিব লাগিব কছ জানিব লাগিব কছ মানে কি ভূমি বাই কৰ্ণ তাৰপিছত চি সাপেক্ষে ইটো হ'ল লম্ব এইখিনি ভূমি তো ভূমি বি চি কৰ্ণ কিমান লাইক চাইন এ চাইন চি টেন এ চৰি কছ এ কছ চি তো এনেকুৱা ধৰণৰ আমি কি পাম মানে আমাক চাইন এ মানে এংগেল হিচাপে মানবিলাক আমি অনুপাতবিলাক কেনেকৈ উলিয়াব লাগিব তোমালোকে যদি বুজি পাইছে জাষ্ট এটা বস্তু মনত ৰাখিবা কোণটো সাপেক্ষে কোণৰ বিপৰীত ফালে থকাডাল কি কোণৰ বিপৰীত ফালে থকাডাল লম্ব আৰু কোণটোৰ লগত লাগি থকাডাল সদায় কোণটোৰ বিপৰীত ফালে থকাডাল সদায় লম্ব এই কোণটোৰ বিপৰীত ফালে থকাডাল লম্ব আৰু এই কোণটোৰ থকাডাল লম্ব আৰু এইফালে ভূমি এইডাল কথাটো বুজি পাইছানে কোণটোৰ বিপৰীতে থকাডাল লম্ব আৰু এবাৰ কৈছোঁ যাতে পাহৰি নোযোৱা তো এনেকৈ কছে তাৰপিছত চাইন চি কছ চাইন চি কছে কছ চি এনেকৈ উলিয়াব পাৰিম তো ইয়াতো কিছুমান বুজি পাইছা না কথাখিনি তো মই অকণমান জুম কৰি দিছোঁ তো মানে কথাটো তেনেকুৱা বহুত বেছি টান নহয় একদম বেছি টান নহয় তোমালোকে ভয় নাখাবা ভয় খোৱাৰ একদম দৰকাৰেই নাই ভয় খোৱাৰ কোনো দৰকাৰে নাই ত্ৰিগোণমিতি পাঠটো বহুত বেছি সহজ মই ভাবোঁ গোটেই কিতাপখনত ক্লাছ 10 কিতাপখনত ত্ৰিগোণমিতি পাঠটো বেছি সহজ যেন পাওঁ হা কথাটো বুজি পাইছানে তোমালোকে একদম বেছি সহজ মানে ভয় একো নকৰিবা জাষ্ট ৰুল হিচাপে তুমি এপ্লাই কৰি লোৱা ইজি ফৰ ইউ অ'কে তো এতিয়া আমি ইয়াত কিছুমান মানে ৰুলছ পাম মানে চাইন সাপেক্ষে কছ সাপেক্ষে কিছুমান ফৰ্মুলা পাম তো ফৰ্মুলাখিনি আমি চাওঁ তোমালোকে নোট ডাউন কৰি ল'বা যদি কিছুমান কোনোবা বিচাৰা নহ'লে মোৰ ভিডিঅ'টো এইটো কথাটো কেনেকুৱা যে আমি ফৰ্মুলা কিছুমান মানে ক'ব পাৰোঁ ফৰ্মুলা সূত্ৰ কেনেকৈ চাইন যদি আমি চাইন এ বা চাইন থিটা বুলি কওঁ চাইন এ বুলি কওঁ চাইন এ সূত্ৰ এটা আছে 1/cos a বা cos a সূত্ৰ এটা আছে
cosec a সূত্র এটা আছে কি আছে 1/sin লাইক তেনেকুৱা এটা এটা তাৰ পিছত যদি আমি cos a স্টুডেন্ট সাইন ডাঙৰ কৰি লিখিবা দেই cos a বুলি যদি কওঁ 1/sec তেনেকুৱা বুলি sec a বুলি যদি কওঁ 1/cos a তেনেকুৱা ধৰণৰ আমি কিছুমান সূত্র পাম তো সাইন একদম সহজ সাইনৰ উল্টা cosec হয়নে নহয় cosec হ'লে তো আমি এনেকৈ লিখিব পাৰোঁ হয়নে নহয় তো মই এইফালে লিখি দিছোঁ আৰু cos গ'ল 10 যদি হ'লে 1/10 a 1/cot a যদি cot a হ'লে 1/10 a লাইক তো ছটা হ'লনে নহয় হ'ল তো এইকেইটা কি sin a 1/cosec a cosec a 1/sin a cos a 1/sec a sec যদি হ'লে sec a হ'লে 1/cos a তো 10 a 1/cot a cot a 1/10 a লাইক দ্যাট তো তোমালোকে বস্তুখিনি লিখি ল'বা ধুনীয়াকৈ লিখি ল'বা মই জাষ্ট লিখি দিছোঁ তো তোমালোকে চাইছাতো তো এই ফৰ্মুলাখিনিও আমাৰ 8.1ত জৰুৰত হৈ যাব 8.1 মানে 8.1 8.2 8.3 আটাইকেইটা এক্সাৰচাইজতে আমাক আটাইকেইটা অনুশীলনীতে খুব বেছি প্ৰয়োজন হ'ব তোমালোকে চাই ল'বা খুব ইজি একদম কোনো ধৰণৰ প্ৰব্লেম নাই মনত ৰখাটো দৰকাৰ খালি অকণমান মনত ৰাখি দিব এবাৰ চালে হৈ যাব কথাটো তেনেকুৱা তো এতিয়া আকৌ দুটামান সূত্ৰ আছে এই সূত্ৰকেইটা তোমালোকে হেৰিতে পাবা মেইনলি তোমালোকে ক'ত পাবা জানানে তোমালোকে ক'ত পাবা জানানে সূত্ৰখিনি তোমালোকে পেজ নাম্বাৰ 232 উলিয়াই লোৱা 232 তাতো মই এতিয়া যিখিনি ফৰ্মুলা দিম সেইখিনি পাবা কিন্তু ফৰ্মুলাখিনি অলপ আগতীয়াকৈ লাগিব তো ফৰ্মুলাখিনি চাবা এনেকুৱা এটা ফৰ্মুলা আছে tan থিটাৰ কাৰণে tan a ৰ কাৰণে তোমালোকে tan a ও লিখিব পাৰা tan থিটাও লিখিব পাৰা দেই এংগলটোৰ কথা তুমি এংগল যিটা কিছুমানে থিটা বুলি ক'ব যে tan থিটা কওঁ তেতিয়া এটা tan থিটাৰ এটা সূত্ৰ আছে tan থিটাৰ এটা tan ৰ কাৰণে মই আগত লিখিলোঁ 1/cot a সেইটো বেলেগ আৰু এটা সূত্ৰ আছে tan থিটা মানে sin থিটা বাই cos থিটা যদি থিটা নিলিখা তেতিয়াহ'লে এংগল a লিখিব পাৰা a লিখিব পাৰা যদি a নিলিখা আকৌ থিটা লিখিব পাৰা থিটা লিখিব পাৰা এইটো গ্ৰীক ৱৰ্ড ওকে তো আৰু এটা আছে যদি tan ৰ উল্টা কি cot থিটা যদি cot থিটা হ'লে তোমাক ইয়াক উল্টাই দিয়া cos থিটা sin থিটা yes or no correct tan থিটা মানে sin থিটা বা cos থিটা cot থিটা মানে cos থিটা বা sin থিটা ইজি তো আৰু দুটা আছে তো এই দুটা তোমালোকে পাবা তথাপিও মই আগতীয়াকৈ লিখি থলোঁ sin স্কুৱেৰ থিটা পাবা কিন্তু তোমালোকে দেখাই দিছোঁ কৈ দিছোঁ নহয় sin স্কুৱেৰ থিটা প্লাছ cos স্কুৱেৰ থিটা ইজ ইকুৱেল টু 1 প্ৰয়োজন হ'ব আমাক 8.1 তো প্ৰয়োজন হ'ব আৰু এটা কুৱেশ্যন আছে মানে ফৰ্মুলা আছে কুৱেশ্যন নহয় সৰি ফৰ্মুলা আছে 1 প্লাছ tan স্কুৱেৰ থিটা বা এনেকৈ লিখিব পাৰি sec স্কুৱেৰ থিটা ইজ ইকুৱেল টু 1 প্লাছ tan স্কুৱেৰ থিটা আৰু কিছুমানে এনেকৈ লিখে বা কিছুমানে এনেকৈ লিখে 1 প্লাছ tan স্কুৱেৰ থিটা ইজ ইকুৱেল টু sec স্কুৱেৰ থিটা কিছুমানে থিটা ইমান ডাঙৰকৈ লিখিবা দেই পাৱাৰবিলাক ডাঙৰ দিছে পাৱাৰবিলাক ডাঙৰ নহয় পাৱাৰ সদায় সৰু হয় এইটো পাৱাৰ অকণমান বেছি ডাঙৰ হৈ গ'ল পাৱাৰবিলাক ডাঙৰ নহয় চিষ্টেমেটিক লিখিবা বুজি পাইছা আৰু এটা আছে 1 প্লাছ cot স্কুৱেৰ থিটা cosec স্কুৱেৰ থিটা আৰু এটা আছে 1 প্লাছ তোমালোকক আছে দেই তোমালোকক পাহৰি নাযাবা কিন্তু চাৰে আগতীয়াকৈ ইউজ হ'ব cosec স্কুৱেৰ থিটা 1 প্লাছ বুজিছা 1 প্লাছ cot স্কুৱেৰ থিটা ইজ ইকুৱেল টু cosec স্কুৱেৰ থিটা আৰু 1 প্লাছ tan স্কুৱেৰ থিটা ইজ ইকুৱেল টু sec স্কুৱেৰ থিটা বা sec স্কুৱেৰ থিটা ইজ ইকুৱেল টু 1 প্লাছ tan স্কুৱেৰ থিটা এনেকুৱা লিখিব sin স্কুৱেৰ থিটা বা cos স্কুৱেৰ থিটা গোটেইকেইটা এই পাঁচটা ফৰ্মুলা বহুত বেছি ইউজ হয় বহুত বেছি most usable formula of this chapter okay কথাটো তেনেকুৱা তো তোমালোকে এইখিনি বস্তু
ইজি হয়, খুব বেছি ইজি, তোমালোকে ভয় খাব নালাগে। যোনে জানাটো তাৰ কাৰণে বহুত ভাল, আৰু যোনে নাজানা তাৰ কাৰণে মুখস্থ অলপ কৰি ল'বা, কিবা বুজি নাপালে মোক সুধিবা হা। ভিডিঅ'টো বেছি দীঘল নকৰোঁ, ভিডিঅ'বিলাক বহুত বেছি দীঘল হ'লে অসুবিধা হৈ যায় তো আপলোড কৰাটো হয়। তো নেক্সট ক্লাছত আমি এক্সাম্পল ষ্টাৰ্ট কৰিম। এক্সাম্পল ষ্টাৰ্ট কৰিম। তো এক্সাম্পলবিলাক খুব জৰুৰী, এক্সাম্পলবিলাক চাব লাগিব। তো এক্সাম্পলত আজিলৈ ইয়াতে এৰিলোঁ। ধন্যবাদ। ৱাচিং মাই চেনেল এণ্ড প্লিজ ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ অল অফ দি ভিডিঅ'জ। থেংক ইউ। তো তোমালোকে চাবা দেই, বস্তুবিলাক চাবা, আৰু শেষলৈ চাবা, শেষলৈ চালেহে তোমালোকে বস্তুবিলাক পাৰিবা। থেংক ইউ।